Welcome to my channel Duldul Assam. বন্ধুসকল আপোনালোকৰো নেট পেক হুনকালে শেষ হয় নেকি? আপোনালোকে 1.5 GB নেট পেক ভৰাই 2 GB নেট পেক ভৰাই কিন্তু আপোনালোকৰ দিনটো শেষ হোৱাৰ আগতে নেট পেক শেষ হৈ যায় আৰু আপোনালোকে একো চাব নোৱাৰে। এনেকুৱা পৰিস্থিতি যদি আপোনালোকৰ হয় তেনহলে এইটো ভিডিও চাব মই আপোনালোকক কেইটামান সেটিং দেখুৱাই দিম আপোনালোকে যদি এইটো সেটিং এপ্লাই কৰে তেনহলে আপোনালোকে নিশ্চয় গোটেই দিন মজাছে আপোনালোকে নেট চলাই থাকিব পাৰিব আৰু আপোনালোকৰ নেট পেকো শেষ হৈ নাযাব। তো বন্ধুসকল যদি ভিডিওটো চাই ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছে বলা তেন্তে বন্ধুসকল বেছি দেৰি নকৰো মোৰ মোবাইল স্ক্ৰিনত গুছি যাও। বন্ধুসকল মই যেটো সেটিং আপোনালোকক দেখুৱাম এটো মন দি চাব কিয়নো বহুত ইম্পৰ্টেন্ট হ'ব। আপোনালোকে নিশ্চয় অনুভৱ কৰে যে আপোনালোকে বেছি ভিডিও নাচাই কিন্তু আপোনালোকৰ নেট পেকটো কেনেকৈ হুনকালে শেষ হৈ যায়। সো হেইটোৰ বিষয়ে মই আজি আপোনালোকক ফুল সেটিং বিলাক দেখুৱাম। এইবিলাক সেটিং আপোনালোকে এপ্লাই কৰিলে নিশ্চয় নেট পেক আপোনালোকৰ লাষ্টিং হ'ব আৰু গোটেই দিন আপোনালোকে নেট ব্যৱহাৰ কৰিব পাৰিব। আপোনালোকে এটা কথা মন কৰিব যে আপোনালোকৰ বেকগ্ৰাউণ্ডত বহুতো এপছ থাকে যি কেইটাই আপোনালোকৰ ডাটাটো কনজিউম কৰে আৰু হেইবিলাকক আপোনালোকে এলাউ কৰি থৈছে। হেই কাৰণে আপোনালোকে হেইবিলাক এলাউ কৰি থোৱা অপচনটো আপোনালোকে বন্ধ কৰি ৰাখিব লাগিব। মই স্টেপ বাই স্টেপ আপোনালোকক তিনিটা সেটিং দেখুৱাম। এই তিনিটা সেটিং যদি আপোনালোকে কৰে নিজৰ মোবাইলত তেনহলে আপোনালোকে নিশ্চয় উপকৃত হ'ব। তো প্ৰথমটো সেটিং মই আপোনালোকক কম যে আপোনালোকে নিশ্চয় ইউটিউব, নেটফ্লিক্স, হটষ্টাৰ ভিডিও ষ্ট্ৰিমিং এপ আপোনালোকে নিশ্চয় ব্যৱহাৰ কৰে। মই প্ৰথমত আপোনালোকক ইউটিউবত লৈ গৈ দেখুৱাই আছো। ইউটিউবত আপোনালোকে দেখিব যে যিকোনো এটা ভিডিও প্লে কৰাৰ সময়ত আপোনালোকে এটা কথা মনত ৰাখিব যে আপোনালোকৰ ভিডিও যেটো সেটিং আছে হেইটো ইয়াত চাব আপোনালোকে অটো বুলি আছে। অটোটো আপোনালোকে নাৰাখিব। আপোনালোকে নিশ্চয় গম পাই যে আপোনালোকৰ নেট স্পীড কেতিয়াবা বেছি হয় কেতিয়াবা কম হয় আৰু যেতিয়া আপোনালোকৰ নেট স্পীড বেছি হয় তেনেহলে এই যেটো অটো অপচনটো আপোনালোকে ৰাখে তেন্তে আপোনালোকৰ ভিডিওটো ফুল HD ৰান কৰিব। তেতিয়া আপোনালোকৰ যেটো ডাটা বহুত নষ্ট হৈ যায়। মুঠতে বন্ধুসকল আপোনালোকে নিজৰ সেটিংত এই অটো বোলা অপচনটোত ক্লিক নকৰিব। সো আপোনালোকে মনত ৰাখিব যিকোনো এটা অপচনত আপোনালোকে ক্লিক কৰিব নাই 360p নহলে 480p। দ্বিতীয়টো সেটিং হল বন্ধুসকল আপোনালোকে যদি এন্ড্ৰইড মোবাইল ইউজ কৰে তেনেহলে আপোনালোকে লক্ষ্য কৰিব যে আপোনালোকৰ গুগল এপ এটা আছে গুগল ফটোজ বুলি। এইটো সকলো এন্ড্ৰইড ফোনতে থাকে। সেই ফটোছত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো প্ৰোফাইল পিকচাৰ তাতে ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে তলত দেখা পাইছে যে ফটো সেটিং ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ প্ৰথমতে পাব বেকআপ এণ্ড সিং। যদি আপোনালোকে বেকআপ এণ্ড সিংটো অন কৰি ৰাখিছে তেনেহলে এটা কথা মনত ৰাখিব যে আপোনালোকৰ তলত এটা অপচন আছে মোবাইল ডাটা ইউজেজ। এই মোবাইল ডাটা ইউজেজত আপোনালোকৰ আনলিমিটেড থাকিব পাৰে। এই যদি আনলিমিটেড থাকে তেনেহলে আপোনালোকে দিনটোত যিমান কেইটা ভিডিও ডাউনলোড কৰিছে বা আপোনালোকৰ মোবাইলত যিমান কেইটা ভিডিও আছে বা যিমান কেইটা ফটো ক্লিক কৰিছে সেই কেইটা গোটেই বেকআপ ল'ব আৰু সেই কেইটা যদি বেকগ্ৰাউণ্ডত বেকআপ লৈ থাকে তেনেহলে আপোনালোকৰ নেট পেকটো জিন্দগী নুকুলাব। 1 ঘণ্টাৰ ভিতৰতে আপোনালোকৰ গোটেই 1.5 GB হওক 2 GB হওক নেট পেক শেষ হৈ যাব। সো আপোনালোকে যদি বেকআপ ৰাখিব নুখুজে তেনেহলে নো ডাটা ৰাখিব আৰু বেকআপটো আপোনালোকে অফ কৰি ৰাখিব। আৰু আপোনাৰ যদি বেকআপ ৰাখিবই খুজে তেনেহলে এটা কাম কৰিব পাৰে আপোনালোকে বেকআপত অন কৰিব তাৰ পিছত মোবাইল ডাটা ইউজেজত যাব আৰু আপোনালোকে এটা সেট কৰিব 30 MB লৈকে আপোনালোকে নিজৰ যি কেইটা ফটো আছে ডকুমেন্টস আছে হেবিলাক আপোনালোকে বেকআপ ৰাখিব পাৰে। এতিয়া বন্ধুসকল যাম আমি 3 নম্বৰ সেটিংলৈ। 3 নম্বৰ সেটিংটো বন্ধুসকল মোস্ট গুৰুত্বপূৰ্ণ সেটিং হয়। আপোনালোকে যাব লাগিব বন্ধুসকল নিজৰ মোবাইলৰ সেটিংত যাব তাৰ পিছত আপোনালোকৰ যেটো এপ সেকশন হয় এপছত যাব। মোবাইলৰ যিবিলাক এপছ জমা হৈ থাকে তাতে যাব। তাৰ পিছত আপোনালোকে মেনেজ এপত যাব। মেনেজ এপত যোৱাৰ পিছত আপোনালোকে দেখিব প্ৰত্যেক কেইটা এপে আপোনালোকৰ বেকগ্ৰাউণ্ডত ৰান হৈ থাকে। আপোনালোকে যদি এলাউ কৰি ৰাখে ইনষ্টল কৰা সময়ত তেনেহলে আপোনালোকৰ বেকগ্ৰাউণ্ডত যিকোনো হওক ফেসবুক হওক হোৱাটছএপ হওক ইউটিউব হওক এমাজন ফ্লিপকাৰ্ট সকলোবোৰে বেকগ্ৰাউণ্ডত আপোনালোকৰ ডাটা ইউজ কৰে। আপোনালোকে যদি বিচাৰে যে বেকগ্ৰাউণ্ডত কোনো এটা এপে ডাটা ইউজ কৰিব নালাগে আৰু যেতিয়া আপুনি হেইটো এপ ব্যৱহাৰ কৰিব তেতিয়াহে ডাটা ইউজ কৰিব দিব তেনেহলে আপোনালোকে চেক কৰিব। আপোনালোকে প্ৰত্যেকটো এপ কাস্টমাইজ কৰিব পাৰে নিজৰ মতে। আপোনালোকৰ সকলো এপে বেকগ্ৰাউণ্ডত চলি থাকিলে নিশ্চয় ডাটা ইউজ কৰি থাকিব। সেই কাৰণে আপোনালোকে যোনটো দৰকাৰ হেইটোৱে ডাটাটো ইউজ কৰিব দিব। যদি আপোনালোকে ফেসবুকত ডাটাটো ইউজ কৰিব দিব নুখুজে মানে বেকগ্ৰাউণ্ডত তেনেহলে আপোনালোকে ফেসবুকত ক্লিক কৰাৰ পিছত এই সেকেন্ড অপচন দেখা পাব ডাটা ইউজেজ। এই ডাটা ইউজেজত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে লাষ্ট অপচনটো দেখা পাইছে বেকগ্ৰাউণ্ড ডাটা। এই বেকগ্ৰাউণ্ড ডাটাটো আপোনালোকে অফ কৰি ৰাখিব। যদি আপোনালোকে এইটো সেটিং এপ্লাই কৰে মানে বেকগ্ৰাউণ্ড ডাটাটো অফ কৰি ৰাখে যিকোনো এটা এপত তেনেহলে আপোনালোকৰ নেট পেক বহুত পৰিমাণে বাচিব।
যেনেকৈ আপোনালোকৰ চাব পাৰে ইউটিউবতো আপোনালোকৰ ডাটা ইউজেছত যাব বেকগ্ৰাউণ্ড ডাটা অন হৈ আছে এইটো অফ কৰি ৰাখিব তেতিয়াহ'লে আপোনালোকৰ যিটো নেট পেক সেইটো বাচি থাকিব ঠিক তেনেদৰে বহুতো এপ আছে যেনেকৈ এমাজন আছে এমাজনতো চাব ডাটা ইউজেছ সকলো বেকগ্ৰাউণ্ডত ৰানিং চলি থাকে যদিহে আপোনালোকে এইকেইটা সেটিং নিজৰ মোবাইলত কৰি ৰাখিছে তেনেহ'লে আপোনালোকে গোটেই দিন বিন্দাস আপোনালোকৰ নেট চলাই থাকিব পাৰিব তো বন্ধুসকল ভিডিঅটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন সেইটো টিপি দিব মই এনেকুৱা ইউজফুল ভিডিঅ আপোনালোকৰ কাৰণে আনি থাকো এতিয়ালৈ আহো বন্ধুসকল জয় অসম